নমস্কাৰ বন্ধুসকল, মই পৰশমণি বৰা, যোগৰ প্ৰাকৃতিক চিকিৎসক আৰু NLP প্ৰশিক্ষক। আজি আমাৰ বিষয়টো হৈছে যে মনলৈ আমি বেয়া চিন্তাবিলাক কেনেকৈ নহা কৰি ৰাখিব পাৰোঁ। মনলৈতো চিন্তাবিলাক আহিবই, মনৰ কামটোৱেই হৈছে চিন্তা কৰা। আৰু প্ৰতি 24 ঘণ্টাত আমাৰ মনলৈ 60,000 চিন্তাৰ প্ৰবাহ আহিয়েই থাকে। আৰু ইয়াৰ বেছিভাগ চিন্তাই হৈছে ৰিপিটেড থট, মানে যিখিনি চিন্তা আমি কালি কৰিছিলোঁ সেইখিনি চিন্তাই আজি কৰিছোঁ। আৰু ইয়াৰ 90% চিন্তাই হৈছে নিগেটিভ থট, নেতিবাচক বিচাৰ। এতিয়া এই নিগেটিভ থটছবিলাকেই আমাৰ শৰীৰত বিভিন্ন প্ৰকাৰৰ ৰোগৰ সৃষ্টি কৰে। গতিকে আমি প্ৰথম বুজিব লাগিব যে এই মনলৈ চিন্তাবিলাক আমি কেনেকৈ নহা কৰি ৰাখিব পাৰিম। যে অষ্টাংগ যোগত মহৰ্ষি পতঞ্জলীয়ে তেওঁ যোগক 8টা ভাগত ভাগ কৰিছে, সেইকাৰণে ইয়াক কৈছে অষ্টাংগ যোগ। এই 8টা ভাগ হৈছে য়ম, নিয়ম, আসন, প্ৰাণায়াম, প্ৰত্যাহাৰ, ধাৰণা, ধ্যান, সমাধি। অৰ্থাৎ যোগৰ প্ৰথম অংগ হৈছে য়ম। য়মক পুনৰ 5টা ভাগত ভাগ কৰিছে: অহিংসা, সত্য, অস্থিৰ, ব্ৰহ্মচৰ্য, অপৰিগ্ৰহ। নিয়ম, নিয়মকো পুনৰ 5টা ভাগত ভাগ কৰিলে, সেইটো হ'ল যে শৌচ, সন্তোষ, স্বাধ্যায়, ঈশ্বৰ প্ৰণিধান, তপঃ। এই য়ম আৰু নিয়ম পালন কৰাৰ পিছতহে আহে আসন। আসনৰ সংজ্ঞা হ'ল যে স্থিৰ সুখম আসনম। আপুনি যি স্থিতিত বহিছে আপুনি তাত স্থিৰ হৈ থাকক, আপুনি সুখ অনুভৱ কৰিছে যদি, সেই হৈছে আসন। তাৰ পিছৰ অংগটো হৈছে প্ৰাণায়াম, প্ৰাণ যোগ আয়াম। এই প্ৰাণ শক্তিক আমি গ্ৰহণ কৰা, তাক সঞ্চয় কৰাটোৱে হৈছে প্ৰাণায়াম। যোগৰ পঞ্চমটো অংগ হৈছে প্ৰত্যাহাৰ, অৰ্থাৎ মনলৈ আহি থকা বিচাৰবিলাকক আমি বাৰে বাৰে প্ৰত্যাখ্যান কৰিব লাগিব। এটা বিচাৰ আহিছে তাক আমি আঁতৰাই দিছোঁ, পুনৰ আন এটা বিচাৰ আহিছে তাক আঁতৰাই দিছোঁ। এনেদৰে যেতিয়া আমি বাৰে বাৰে প্ৰত্যাহাৰৰ অভ্যাস কৰিম, তেতিয়া আমাৰ মন যোগৰ পিছৰটো অৱস্থালৈ যাব, যাক কোৱা হৈছে ধাৰণা। অৰ্থাৎ কোনো এটা বস্তুত মন কিছু সময়ৰ বাবে স্থিৰ হ'ব। কিছু সময়ৰ বাবে কোনো এটা বস্তুত মন স্থিৰ হ'লে তাকেই কোৱা হৈছে ধাৰণা। এই ধাৰণাটো যেতিয়া দীঘলীয়া হ'ব তাকেই কোৱা হৈছে ধ্যান। আৰু যোগৰ শেষ অৱস্থাটো হৈছে সমাধি। সেইটো যোগৰ উচ্চতম অৱস্থা। সমাধিৰ বিষয়ে ক'বলৈ নাযাওঁ। আজি আমি ইয়াতে ক'ব বিচাৰিছোঁ যে প্ৰত্যাহাৰ, যে মনলৈ আহি থকা চিন্তাবিলাক আমি বাৰে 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 আমি প্ৰত্যাখ্যান কৰিব লাগিব। চিন্তাবিলাক আহিছে যা, আহিছে যা, এনেদৰে বাৰে বাৰে চিন্তাবিলাক যেতিয়া আঁতৰাই থাকিম, তেতিয়া আমি তাৰ পিছৰ অংগটো ধাৰণা, অৰ্থাৎ কোনো এটা বস্তুত কিছু সময়ৰ বাবে আমি মন স্থিৰ কৰিব পাৰিম। যেতিয়া ধাৰণা আহিব, ধাৰণাৰ পিছত সেই মনৰ স্থিৰতা যেতিয়া দীঘলীয়া হ'ব তাকে কোৱা হৈছে ধ্যান। তো ধ্যানৰো বেলেগ বেলেগ পদ্ধতি আছে। জ্যোতি ধ্যান, কিছুমানে পোহৰৰ লগত ধ্যান কৰে, কিছুমানে পেক্সা ধ্যান আছে, ৰাজযোগ ধ্যান আছে, বেলেগ বেলেগ পদ্ধতি আছে। যি নহ'লেও আমি এটা সহজ পদ্ধতি হৈছে যে আমি উশাহৰ লগত ধ্যান কৰোঁ। মানে আমি যিমানেই উশাহটোৰ লগত আপুনি নিজৰ মনটোক একাগ্ৰ কৰিব, সিমানেই দেখিব যে অলপ দেৰি পিছত মন স্থিৰ হৈ পৰিছে। আৰু তাৰ বাবে আপুনি যিকোনো সহজ পদ্ধতিত বহি ল'ব, দীঘলকৈ ল'ব আৰু এৰিব, বছ। যিমান পাৰে আপুনি দীঘলকৈ লওক, শব্দ নোহোৱাকৈ ল'বলৈ চেষ্টা কৰক। গভীৰ লয়বদ্ধ উশাহ নিশাহ। এনেদৰে কিছু সময় আপুনি যেতিয়া কেৱল উশাহৰ ওপৰত মন একাগ্ৰ কৰিব, তাৰপিছত দেখিব আপোনাৰ মনলৈ এটা স্থিৰতা আহিছে। তাৰ পিছৰ পৰ্যায়টোত আমি ধ্যানত কি কৰিব লাগে, যে আপুনি মনটো এতিয়া বাহিৰলৈ মেলি দিয়ক, মনক ধৰি নাৰাখিব, তাক যাবলৈ দিয়ক। যা, তই ক'লৈকে যাবলৈ বিচাৰিছ যা। আৰু বাহিৰত যিবিলাক শব্দ হৈ আছে, বহুত দূৰৰ পৰা শব্দবিলাক আপুনি শুনিবলৈ চেষ্টা কৰক। বহুত দূৰৰ পৰা গাড়ীৰ শব্দ, চৰাই চিৰিকটিৰ শব্দ, সেই শব্দবিলাক আপোনাৰ কাণত পৰি আছে। লাহে লাহে তাৰ পিছৰ পৰ্যায়ত কি কৰিব, আপুনি মনটো আপুনি আপোনাৰ শৰীৰৰ ভিতৰলৈ লৈ আনক, একদম বুকুৰ ওচৰলৈ লৈ আনক। এতিয়া আপুনি কি কৰিব, আপোনাৰ হাৰ্টৰ শব্দ শুনা পাব, ধপ ধপ কৰি আছে, লপ ধপ। ইয়াত এটা শব্দ হৈছে, আপোনাৰ হাৰ্ট যেতিয়া পাম্প হৈ আছে, এটা শব্দ হৈছে লপ ধপ লপ ধপ, সেই শব্দটো আপুনি শুনা পাব। তাৰপিছত আপুনি মনটো পেটলৈ লৈ যাব, পেটটো ওলাইছে সোমাইছে, পেটৰ ওলোৱা সোমোৱাৰ ওপৰত আপুনি মনটো লগাই ৰাখিব।
সহজ গতিত উশাহবিলাক আহি আছে গৈ আছে কেৱল উশাহৰ লগে লগে পেটটো ওলাইছে নিশাহ সোমাইছে ওলাইছে সোমাইছে তাৰপিছত আপুনি মনটো দুই কান্ধলৈ লৈ আনিব উশাহৰ লগে লগে আপোনাৰ দুইখন কাণ ওপৰলৈ উঠিছে নামিছে এনে দুই কান্ধৰ ওপৰত মনটো একাগ্ৰ কৰিব আৰু শেষত দুই চেলাউৰিৰ মাজত ইয়ালৈ মনটো লৈ আনক যে ইয়াতে আপুনি এটা পোহৰৰ আপুনি ধ্যান কৰিব পাৰে বা ইয়াত এটা কম্পন সৃষ্টি হৈছে তাক অনুভৱ কৰক নহ'লে আপুনি মনলৈ খুব ভাল এটা ছবি আনক বা যাক কোৱা আছে যে মেণ্টেল মুভি এখন মনৰ এখন চিনেমা বনাওক আপুনি নিজকে 3 বছৰ পিছত কি ৰূপত চাব বিচাৰিছে সেইটোকে আপুনি কল্পনা কৰক মুঠতে কিছুমান পজিটিভ বিচাৰ আপুনি ইয়ালৈ লৈ আনক আৰু যিমানে আপুনি এই পজিটিভ বিচাৰবিলাকত মন একাগ্ৰ কৰিব আপোনাৰ হিলিং চিষ্টেম আপোনাৰ ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি হ'বলৈ আৰম্ভ কৰিব গতিকে ধন্যবাদ বন্ধুসকল এই কামটো আপোনালোকে নিয়মিত কৰি থাকক দেখিব লাহে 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 আমাৰ শৰীৰ আৰু মন দুইটালৈকে যথেষ্ট পৰিৱৰ্তন আহিবলৈ আৰম্ভ